মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি অনুশীলনী এইট পইণ্টটো লৈছোঁ তলৰ ভুগনাংশবোৰক শতাংশত প্ৰকাশ কৰিব লাগে মানে পাঁচভাগৰ তিনিটো এশভাগৰ কিমানৰ সমান এতিয়া আমি এইটো যদি আমি এনেদৰে কৰোঁ প্ৰথমটো দি আছে পাঁচভাগৰ তিনি এইটো শতাংশত প্ৰকাশ কৰিব লাগিলে পাঁচভাগৰ তিনি পূৰণ এশ শতাংশৰে পূৰণ দিব লাগিব এতিয়া এশ নহয় এশ শতাংশ গতিকে পাঁচেৰে এশক হৰণ কৰিব পাৰি পাঁচ দুগুণ দহ পাঁচ শূন্য গুণ শূন্য আৰু বিছ তিনি গুণ ষাঠি মানে ছিক্সটি পাৰ্চেণ্ট ইয়াৰ পিছৰতো লৈছোঁ বাৰভাগৰ সাত গতিকে এইটো শতাংশত প্ৰকাশ কৰিলে হ'ব বাৰভাগৰ সাত গুৰণ এশ শতাংশ এতিয়া এইটো প্ৰথমে চাৰিৰে কাটিলোঁ চাৰি তিনিগুণ বাৰ চাৰি পঁচিছ গুণ এশ এতিয়া তিনিৰে পঁচিছক হৰণ নাযায় আৰু তিনিৰে বা সাতকো হৰণ নাযায় এতিয়া আমি তলত তিনি লিখিলোঁ গতিকে পঁচিছৰ লগত পাঁচ সাত পূৰণ কৰিব লাগে পাঁচ সাত গুণ পঁয়ত্ৰিছ তিনি থাকি গ'ল সাত দুগুণ চৈধ্য পোন্ধৰ ষোল্ল সোতৰ গতিকে ইমান শতাংশ এইটো আমি মিশ্ৰ ভগ্নাংশটো লিখিব পাৰোঁ এইটো আমি যদি মিশ্ৰ ভগ্নাংশত লিখোঁ এনেদৰে হ'ব তিনিৰে এশ পঁচাত্তৰক হৰণ কৰিলোঁ তিনি পাঁচ গুণ পোন্ধৰ ইয়াত দুই থাকি গ'ল পাঁচ নামি আহিল তিনি আঠগুণ চৌব্বিছ এতিয়া পঁচিছৰ পৰা চৌব্বিছ বিয়োগ কৰিলে হয় এক এতিয়াই যিটো এক ৰৈছে ভাগ শেষ সেইটো লিখিম আমি প্ৰথমে ওপৰত আৰু তিনিটো নিজৰ ঠাইত থাকিব মানে তিনিটো নিজৰ ঠাই থাকিব আৰু আঠাৱন্ন যিটো এইটো ইয়াত থাকিব গতিকে ইমান শতাংশ ইয়াৰ পিছত এটা লৈছোঁ বত্ৰিছ ভাগৰ পোন্ধৰ গতিকে এইটো শতাংশত প্ৰকাশ কৰি ল'ব বত্ৰিছ ভাগৰ পোন্ধৰ পূৰণ এশ শতাংশ এইটোক চাৰিৰে কাটিলেও চাৰি আঠ গুণ বত্ৰিছ চাৰি পঁচিছ গুণ এশ এতিয়া এইটো হৰণ নাযায় আৰু গতিকে পঁচিছৰ লগত পোন্ধৰ পূৰণ কৰিব লাগিব পূৰণ কৰিব লাগিব পঁচিছ পাঁচ গুণ পঁচাত্তৰ সাতাইছ গ'ল পোন্ধৰ পোন্ধৰ পাঁচ গুণ পঁচাত্তৰ সাত পাঁচ সাত থাকি গ'ল পোন্ধৰ দুগুণ ত্ৰিছ আৰু লগত সাত থাকিল থাৰ্টি চেভেন গতিকে ইমান শতাংশ হ'ব এতিয়া এইটো মিশ্ৰ ভোগাংশত প্ৰকাশ কৰিব পাৰি এতিয়া দুই নম্বৰ প্ৰশ্নটো লৈছোঁ তলৰ দশমিক ভুগ্নাংশ ইয়াত দশমিক ভুগ্নাংশ কিছুমান দি আছে সেইবোৰক আমি শতাংশত লিখিব লাগে প্ৰথমে দিয়া আছে জিৰ' পইণ্ট এইট এইটো এটা দশমিক ভুগ্নাংশ ইয়াক আমি শতাংশত লিখিব লাগে গতিকে শতাংশত প্ৰকাশ কৰিব লাগিলে শূন্য দশমিক আঠক আমি পূৰণ কৰিম এশ শতাংশৰে গতিকে এইটো প্ৰথমে এইটো দশমিক নাই বুলি যদি ভাবি লওঁ আ এইটো তাৰমানে আঠ আঠেৰে এশক পূৰণ কৰিলেই হব আঠশ এতিয়া যিহেতু দশমিকৰ পিছত এটা সংখ্যা আছে গতিকে ইয়াতে দশমিকৰ পিছত এটা সংখ্যা থাকিব শূন্য গতিকে এইটো এইট্টি পাৰ্চেণ্ট তাৰমানে এইটটি পাৰ্চেণ্ট ইয়াৰ পিছত লৈছোঁ পাঁচ দশমিক সাত পাঁচ শতা এইটো আমি শতাংশত প্ৰকাশ কৰিব লাগে গতিকে পাঁচ দশমিক সাত পাঁচ পুৰণ এশ শতাংশ এইটো প্ৰথমে দশমিক নাই বুলি যদি ভাবোঁ এইটো পাঁচশ পঁচাত্তৰ গতিকে ফাইভ ছেভেণ্টি ফাইভ দুটা শূন্য আছে দুটা শূন্য বহুৱাই দিলোঁ এতিয়া ইয়াত দশমিক ওচৰত দুটা সংখ্যা আছে গতিকে ইয়াতে দুটা আমি দশমিক ওচৰত দুটা অংকই থাকিব গতিকে এইটো হ'ব ফাইভ ছেভেণ্টি ফাইভ পাৰ্চেণ্ট

গতিকে এইটো আঠ শতাংশ